Hello everyone, Namaskar and welcome back to my YouTube channel. Ki khobor apnalokor akha kor hokolu bhale ase aru moyo bortoman bhale asu aru aji video tu mane pura hahi hahi start koisu karon mon tu pura bhal lagi ase aru title aru thumbnail se apnaloke hoytu ধৰিব পাৰিছে যে ভিডিওটো আজি কি হবলৈ গৈ আছে মানুহ এজন আহি আছে মানে আপোনালোকক অলপ পাছত দেখো আমি মোক সারপ্রাইজ দিবলে একচুয়ালি মানে সারপ্রাইজে প্ল্যান কৰিছিলে কিন্তু মোক সারপ্রাইজ দিয়াটো ইমান সহজ নহয় যে মানে মই গম পাই গলো আৰু যে আহিছে মানে মই ৰাতিপুৱা লাগে কনফিউজ হৈছিলোঁ যে আহিছে নে নাই অহা কিন্তু এতিয়া দেহা দেউতা আৰু মাহি গৈছে মানে আনিবলৈ সেইটো কাৰণে মই মানে গম পাই গ'লোঁ কাৰণ দেহাক লৈ গৈছে যিহেতু ৰাতিপুৱাই দেউতাই মইতো মাক সুধিছোঁ যে হ মানে আহিছে হয় তোমালোকে গম পোৱা মায়ে সেইকাৰণে উপায় নাপায় হাঁহি দিলে মই গম পাই গ'লোঁ এতিয়া গম পাইছোঁ কালি ৰাতিলৈকে ভালকৈ গম পোৱা নাছিলোঁ বাৰু আৰু সেয়াই মানুহজন আহিছে ট্ৰেইনিঙৰ পৰা ছুটি পোৱা নাই বাৰু তেনেকৈ কিন্তু এনেকৈ দুই তিনিদিনৰ কাৰণে ছুটি লৈ আহিছে আৰু মোকো কোৱা নাই সম্ভৱ দেখালেও বহুত মনত পৰিব পাৰে কাৰণ দেখিছে ন এইকেইদিন তাৰ মানে কথা চথাবোৰ ভালকৈ ফুটিছে যে অলপ মানে মনত পৰিছে কৈও আছিলে কিন্তু এতিয়া এনেকৈ ছুটি দিব বুলি মোক জনোৱা নাছিলে কিন্তু কালি মানে লগৰজনলৈ মই ফোন কৰিলোঁ তেওঁ মানে সদায় মোক ফোন কৰে আৰু খালি মোৰ পৰীক্ষা আছিলে মানে ৰাতিপুৱাই কথা পাতিলোঁ তাৰপিছৰ পৰা মানে ফোন চোন কৰা কৰি হোৱা নাই সেইকাৰণে মই ভাবিছোঁ মানে কিজানি কিবা ব্যস্ত আছে মই ফোন কৰা নাই তাৰপিছত যেতিয়া ৰাতি লাহেকৈ 8টা 9টা বাজিলে তেতিয়াও মানে ফোনটো মোৰ ৰিচিভ কৰা নাই তেতিয়া মোৰ অলপ ডাউট হৈছে মানে কি হ'ল বুলি এনেকুৱাটো কেতিয়াও নকৰে তাৰপিছত মই লগৰজনলৈ ফোন কৰিলোঁ লগৰজনক ফোন কৰাত তেওঁ ক'লে যে তেওঁতো নাই ঘৰলৈ গৈ আছে এনেকৈ বুলি ক'লে তাৰপিছত তেতিয়া মই সুধিলোঁ যে ঘৰলৈ মানে কেতিয়া ক'লে আহিছে মানে শিৱসাগৰলৈ আহিছে ধেমাজিলৈ আহিছে ক'লে আহিছে তেতিয়া তেওঁ ক'লে যে মই গম নাপাওঁ নহয় মাত্ৰ দুদিনৰ আগতে ছুটি এনেকৈ কৰিলে গৈছে মইতো তেতিয়া মানে অবাক যে কি হ'ল মানে ঘপককৈ মোকতো কোৱা মেলা নাই আৰু মই মানে ভাবি পোৱা নাই যে মই মানে একদম কনফিউজ আৰু যে কি হৈছে কি নাই হোৱা আৰু লাষ্টত এতিয়া গম পাইছোঁ মানে দেউতাক আগতীয়াকৈ ক'লে যে আহিব কিন্তু মানে দেউতাহঁতক মানে মোক নক'বলৈ কৈছিলে মানে ছাৰপ্ৰাইজ দিম বুলি কিন্তু সেয়াই আৰু এতিয়া গম পাই গ'লোঁ দেহাও গৈছে এতিয়া আৰু দেহাইটো চাগে একদম পূৰা ফূৰ্তি পাইছে আৰু ৰাতিপুৱাই দেউতাই ফুৰাবলৈ লৈ গৈছে যিহেতু সেইটোতো তাৰ মনটো ফূৰ্তি লাগি আছেই আৰু তাতে যদি দেউতাকক দেখি পাই মানে ঘৰ টকা হ'লে মই ৰিয়েকশ্যনটো নিশ্চয় ল'লোহেঁতেন কিন্তু এতিয়াতো ক'বই নালাগে আৰু পূৰা ফূৰ্তি পাব আৰু মোৰো মনটো ভাল লাগি আছে যিহেতু মানে লাষ্ট চাগে 4 মাহমান আগতে আহিছিলে নেকি বিহুৰ আগে আগে মই তেতিয়া এনেকৈ ব্লগ বনোৱা নাছিলোঁ বাৰু মাজতে তাকে আগলৈ কি হয় কি নহয় সকলোখিনি আপোনালোকক দেখুৱাই থাকিম ভিডিঅ'টো আগলৈকে নিশ্চয় চাই থাকিম কোন আহিলে দেউতা যজক হওক দেই চিচি আহিছে নহয় মচলা আহিছে কি এইফালে এতিয়া দেউতাক আহি পালেহি আৰু দেউতাকে কৈছে যেতিয়া মানে দেউতাকক দেখা পালে ন একদম হাবত মাৰি ধৰি ল'লে দেহাই আৰু তেতিয়াৰ পৰা নেৰাই গৈছিলে আৰু এইফালে দেউতাকে চেণ্ডেল আনিছে দেখালে এইফালে যিহেতু জোঁৱায়েক আহিছে গতিকে জোঁৱায়েকৰ মানে প্ৰিয় খাদ্যই আজি বনিছে পাকঘৰত মাহঁতে পূৰা লাগি গৈছে আৰু ইয়াৰ কেঁকুৰা লৈ আহিছিলে দেউতাই যেতিয়া মই পৰীক্ষা দিব গৈছিলোঁ তেতিয়া লৈ আহিছিলে লিকাবালিৰ পৰা আৰু এইফালে মই ভিতৰলৈ আহি তেওঁৰ কাপোৰ কানিবিলাক অলপ সামৰি সুতৰি আছিলোঁ গতিকে সকলোখিনি ভিডিঅ' কৰিবলৈ নহ'ল ভাত খোৱা মেলা সেইখিনি ভিডিঅ' কৰিবলৈ নহ'ল গতিকে যি আছে সেইখিনিকে আপোনালোকক দেখুৱাইছোঁ আৰু যিহেতু বহুত দিনৰ মূৰত আহিছে নহয় গতিকে কথা বতৰা পাতি থাকোঁতে তেনেকেই সময়টো গুচি যায় আৰু এতিয়া আমি ভাত পানী খাই অলপ মই জিৰাই কটাই এতিয়া ওলাই আহিছোঁ দেহা মানুহ
আহিছে পুরা এফালে এটা আমি অলপ উলাই আছো এটা বহুত দিন মই ভিডিওটো কন্টিনিউ কৰিছো কারণ এটা অলপমান আমি উলাই আছো গুটেখিনি এফালে ইয়া পুটি আর আগত এফালে সোম সোম এটো দেখা হাই গদিয়া হাই হাত কোন কি গো হাই বর্তমান আমি আছো রংঘরলে আর বহুত দিন অহাও নাই পাঁচটামান বাজিলে পিছে ছটামান বজালে খোলা থাকিব সাগে দেখাকো অনা নাই আজিলেকে কারেংঘরলে গৈছে বাৰু হি দুইবার তিনিবার মানে গৈছে যোৱাবাৰ দেউতা কাহুতে লৈ গৈছিলে এতিয়া আজি আহিছো এখানে রংঘরলে এফালে চাই দিয়া দেখা এইটো যে তুমি নলবা দেই মই কৈ দিছো কিন্তু এতিয়া এইটো নলবা কিন্তু এইটো থোৱা লিপষ্টিক লৈছে মোক এইটো থোৱা এইটো থোৱা এইটো কাৰ হয় রংঘর পাই গলো রব আপনার দেখাইফালে এটা গৈ আছে দেখা মানুষ বলে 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 আ ধরি মা মানে দেউতাক আর রংঘর বিউটি টিকিট ইয়াতে কাটে নে এফালে আমি যেহেতু বহুত দিনৰ মূৰত গৈছিলোঁ গতিকে এণ্ট্ৰি গেটখন সিফাললৈ কৰি দিলে আমি গম পোৱা নাছিলোঁ আৰু মই ভিডিঅ' কৰিব নহ'ল নহ'লে আপোনালোকক দেখুৱাই দিলোঁ হয় এতিয়া মানে তাতে পাৰ্কিং জেগাও আছে আৰু খুব ধুনীয়া কৰিলে আগতকৈ বহুতখিনি ভাল দেখিছোঁ অথনিয়ে মানে পালোহি পাই পেলাই মানে সবে সেই ফটো চটো মৰাত লাগি আছো আৰু দেহায়ো মানে ইমানেই ভাল পাইছে নহয় যিহেতু এইখিনি গোটেইখিনি পূৰা মানে মুকলি এতিয়া আমি চাইডে বেক চাইডে আহিলোঁ বাৰু ফ্ৰণ্ট চাইডে আছিলোঁ অথনিৰ পৰা আৰু বহুত ভাল পাইছে মানে পূৰা দেখিছে নহয় পূৰা দৌৰ মাৰি ফুৰিছে অঁ ইহঁতি ফটো মাৰি আছে এইফালে পূৰা দৌৰ মাৰি ফুৰিছে মানে এৰি দিবলৈও ভয় লাগিছে মাজে মাজে অকণমান পানীও জমা হৈ আছে কিন্তু নাই নুশুনে দৌৰ মাৰি ফুৰিছে দেউতাকে পিছে পিছে দৌৰি ফুৰিছে এৰি দিছোঁ আৰু সদায়তো ময়ে চম্ভালি থাকোঁ এতিয়া দেউতাকৰ লগত অকণমান এৰি দিছোঁ সেয়া পৰিলেগৈ সেয়া কৰি আছে আৰু ইমান ধুনীয়া লাগিছে নহয় ইয়াৰ চক পাছফালে বহুত ধুনীয়া লাগিছে আৰু ইভিনিং টাইমত আহিছোঁ যে এইটো টাইমত মানে বহুত ভাল লাগিছে ধুনীয়াকৈ বতাহ আজাকো মাৰি আছে বহুত মানুহ আহিছে বাৰু ভাল লাগিছে কিবা এটা এতিয়া আমি যাবলৈ ওলালোঁ আৰু বহুত দিন থাকিলোঁ ইয়াতে দেহাই পুৰা খেলিলে মানে চোৱা কিমান খেলিলা তুমি ভাল পালা এইটো কি হয় চোৱাই এতিয়া আমি যাওঁগৈ দেই বাই বাই বাইদেউ ৰংঘৰ কোনটো ৰংঘ হৈ দিওঁ অঁ এতিয়া পুৰা হুইচেল মাৰি আছে টাইম হ'ব লাগে এইবোৰ মানুহবোৰ আছে মানে ওলাই অহা নাই ৰংঘৰৰ পৰা ওলাওঁতে আমাৰ প্ৰায় 6:30 বাজিছিলে তাৰপিছত ডাইৰেক্ট আমি টাউনলৈকে গ'লোগৈ কাৰণ দুটামান বজাৰো কৰিব আছিলে আৰু দেউতাকৰো কিবাকিবি কিনিব আছিলে দৰকাৰী বস্তু সেইটো কাৰণে প্ৰথমতে অপচৰতে সোমালোঁ আৰু ইয়াতে দেখিছেনে ডগী এটা লগ পাই দেহাই মানে পূৰা খেলিব বিচাৰিলে এৰিও আহিবই বিচৰা নাছিলে মানে আজিকালি মানুহৰ লগতো পটককৈ মিলি যায়হি সেইটো কাৰণে ইয়াত দেখিছেনে দোকানতে বহি ল'লে আৰু আহিবই বিচৰা নাছিলে আৰু এইবিলাক কৰি থাকোঁতে মানে ইটো সিটো কিনি থাকোঁতে প্ৰায় মানে 7:30-8 বাজিব ল'লে সেইটো কাৰণে আমি ভাবিলোঁ ডিনাৰটো বোলো কৰি লোৱাই ভাল হ'ব আৰু সেইকাৰণে ইয়াৰ ব্ৰহ্মপুত্ৰতে সোমালোঁ কাৰণ তাৰ খানাটো বহুত ভাল হয় আৰু দেহাক লৈ গৈছোঁ যিহেতু য'ত ত'ত খাবলৈও বেয়া আৰু এইফালে দেউতাককে দি দিছোঁ তাক আৰু এইটোৱে ভাল আৰু দেউতাক থাকিলে মই ইমান দাঙিবলগীয়া নহয় নহ'লে দাঙি দাঙি মানে ইফালে ইফালে ঘূৰি ফুৰিবলৈ বৰ কষ্ট হয়
আৰু ইয়া এতিয়া সেন্ডেল লব লগা আছিলে সেন্ডেল ললো আৰু কি ললো পাছত আপোনালোকক দেখুৱাম বাৰু আৰু এতিয়া আহিছো ভি মার্টলে ইয়াতো দুটামান বস্তু কিনিলো কেলে ভাল লাগিল কিয় বর্তমান টাইম হৈছে প্ৰায় 9:30 আৰু আমি দেলকে যাবই পৰা নাই শিবসাগৰ টাউনতে আছো মানে মানুহজন সোমাইছে এতিয়া এইফালে মেডিকেল শ্বপত কিবা কিবি ইম্পৰ্টেণ্ট কিবা এটা আছিলে ব্ৰাছ কিনিব আছিলে দেহাৰ পেম্পাৰ্ছ কিনিব আছিলে আৰু দেহাক দেখিছেনে 9:30 বাজিব হ'ল টোপনি নাই আজি মানে এতিয়া মই চোলা তোলা গোটেই পেন চেন খুলি দিছোঁ কাৰণ তাত পুৰা গৰম উঠিছে কি টোপনি নকৰা নি টোপনি নাই টোপনি নাই আজি মানে কিবা পালে আগ দেউতাকক পাই মেলি মানে ফুৰিবলৈ পায় টোপনি চোপনি নাই দিছে উৎপাত আৰু ভীমাৰটো আকৌ সেইদিনাখনৰ নিচিনা পুৰা দৌৰ দিছে মানে আজিৰ ভিডিঅ'টো ইমানখিনিতে সামৰি দিওঁ কাৰণ সেইদিনাখন আৰু ভিডিঅ' কণ্টিনিউ নকৰিলোঁ বহুত বেছি ভাগৰ লাগিছিলে আৰু দেহা মানুহ ঘূৰি আহোঁতে শুই আহিছিলে সেইটো কাৰণে মই ভিডিঅ' চিডিঅ' আৰু কৰি নাথাকিলোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু যদি কোনোবা নতুনে মোৰ চেনেলটো চাই আছে তেনেহ'লে প্লিজ ছাবস্ক্রাইব কৰি দিব আজিলৈ আহিছোঁ পুনৰ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোকে ভগৱানে ভালে ৰাখক কুশলে ৰাখক আজিলৈ আহিছোঁ বাই এইজনী